Hello friends, welcome to my channel Kruptan. আজি ভিডিওত আমি প্ৰাচীন পিৰামিডৰ ভিতৰত কি আছে সেই বিষয়ে এই ভিডিওত দুটা কথা জানিবলৈ চেষ্টা কৰিম। প্ৰাচীন মিছৰ দেশৰ গিজাৰ মহান পিৰামিডৰ ভিতৰত এতিয়ালৈকে বিজ্ঞানীসকলেও সকলো পথ আৰু কোঠা চিনাক্ত কৰিব পৰা নাই। 4000 বছৰৰ এই স্থাপত্যৰ ভিতৰত লুকাই আছে এনে বহু গুপ্ত পথ যাক যিমানো অনুসন্ধান কৰিলেও শেষ নাই। আজি ভিডিওত আমি সেই গোপন কোঠাসমূহ, ফেৰাউনসকলৰ মৃতদেহৰ স্থান আৰু পিৰামিডৰ ভিতৰত লুকাই থকা অজান ৰহস্যবোৰৰ বিষয়ে চমুকৈ কিছু কথা এই ভিডিওত জানিবলৈ চেষ্টা কৰিম। গিজাৰ মহান পিৰামিডৰ ভিতৰত প্ৰৱেশ কৰিলে দেখা যায় যে এটা সৰু গলিৰ দৰে টানেল, যাক ডিচেণ্ডিং পেছেজ বুলি কোৱা হয়। এই টানেলটো তললৈ মাটিৰ ভিতৰৰ কোঠালৈ যায়, যাক সাবটেৰানিন চেম্বাৰ বুলি জনা যায়। এই কোঠাটো এতিয়া খালী, কিন্তু অনুমান কৰা হয় যে প্ৰথমে ইয়াত ফেৰাউন খুফুৰৰ দেহ সংৰক্ষণ কৰা হৈছিল। এই তলৰ কোঠাৰ পৰা ওপৰলৈ যোৱা এক দীঘল পথ আছে, যাক গ্ৰেণ্ড গেলেৰী বুলি কোৱা হয়। এই পথৰ দুয়োভাগে সৰু সৰু পাথৰৰ টানেল আছে, যিয়ে কুইন্স চেম্বাৰ আৰু কিংছ চেম্বাৰলৈ যোৱাৰ পথ দেখুৱায়। ফেৰাউন খুফুৰৰ শেষ বাসস্থান পিৰামিডৰ ভিতৰত থকা এটা কোঠা। এই কোঠাটো সম্পূৰ্ণভাৱে ৰঙা গ্ৰেনাইট পাথৰেৰে নিৰ্মিত। ইয়াত এটা ডাঙৰ পাথৰৰ বাকচ আছে, যাক চাৰকোফাগাছ বুলি কোৱা হয়। ৰাণীৰ ৰহস্যৰ কোঠা, য'ত প্ৰথমে ফেৰাউনৰ পত্নীৰ স্থান বুলি ধাৰণা কৰা হৈছিল, কিন্তু তাত কোনো দেহ, কোনো সমাধি উদ্ধাৰ হোৱা নাছিল। বিজ্ঞানীসকলে আধুনিক ৰবট আৰু কেমেৰাৰ জৰিয়তে সেই টানেলৰ ভিতৰলৈ প্ৰৱেশ কৰি দেখা পাইছে যে টানেলৰ শেষত এখন বন্ধ পাথৰ দৰ্জাৰ দৰে বস্তু আছে। বিজ্ঞানীসকলে অনুমান কৰিছে যে হয়তো ইয়াৰ পিছত এটা অচিন গোপন কোঠা আছে, যিটো আজিলৈকে খোলা হোৱা নাই। বন্ধুসকল, যিসকলে চেনেলত প্ৰথম আহিছে তেওঁলোকে আহিবলগীয়া গুৰুত্বপূৰ্ণ ভিডিঅ'সমূহৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি লয় যেন। 2017 চনত স্কেন পিৰামিডছ প্ৰজেক্ট নামৰ এটা বিজ্ঞানী দলে পিৰামিডৰ ভিতৰতো মুন ৰেডিঅ'গ্ৰাফী নামৰ এটা বিশেষ ৰশ্মিৰে স্কেন কৰিছিল। ফলাফলত দেখা গ'ল যে কিংছ চেম্বাৰ বা ৰজাসকলৰ কোঠাৰ ওপৰত এটা ডাঙৰ খালী স্থান বা হিডেন ভইড আছে, যিটো প্ৰায় 30 মিটাৰ দীঘল। এই স্থানটো মানৱৰ দ্বাৰা এতিয়ালৈকে স্পৰ্শ কৰা হোৱা নাই। ইয়াৰ ভিতৰত ধন, পবিত্ৰ বস্তু নে ফেৰাউনসকলৰ গোপন আত্মসংৰক্ষণ কোঠা কি আছে সেয়া আজিও এক অমীমাংসিত প্ৰশ্ন। বিজ্ঞানীসকলে কোৱা মতে পিৰামিডৰ ভিতৰৰ পথ আৰু কোঠাসমূহৰ স্থাপনাই এনে নিখুঁতভাৱে কৰা হৈছিল, যাৰ ফলত পিৰামিডৰ ভিতৰত শক্তিৰ এক বিশেষ ধাৰা হয়। কিছুমানৰ মতে পিৰামিডৰ গঠনেই পৃথিৱীৰ চম্বুক ক্ষেত্ৰৰ সৈতে সংযোগ স্থাপন কৰে। প্ৰাচীন মিছৰীয়াসকলে হয়তো ইমান গভীৰভাৱে বিজ্ঞানৰ বিষয়ে জানিছিল, যাৰ সহায়ত তেওঁলোকে জীৱন আৰু মৃত্যুৰ মাজৰ সেতু হিচাপে পিৰামিড নিৰ্মাণ কৰিছিল। প্ৰাচীন মিছৰীয়ানসকলৰ ধৰ্মীয় কাহিনীৰ মতে পিৰামিড হৈছে প্ৰাণৰ সিৰি, য'ত মৃত আত্মাই ইয়াৰ ভিতৰৰ টানেলৰ পৰা আকাশলৈ উঠি সূৰ্যলোকত প্ৰৱেশ কৰে। আনহাতে কেইবাজনমান গৱেষক আৰু তত্ত্বকাৰীয়ে কয় যে পিৰামিডৰ ভিতৰত হয়তো এলিয়েন সভ্যতাৰ প্ৰযুক্তি সংৰক্ষণ কৰা আছে। বৰ্তমান বিজ্ঞানীসকলে ৰবট, এণ্ড্ৰস্কোপ কেমেৰাৰ সহায়ত বন্ধ দৰ্জা আৰু টানেলৰ ভিতৰলৈ প্ৰৱেশ কৰাৰ প্ৰস্তুতি চলাইছে। আনুমানিক 2030 চনৰ ভিতৰত নতুন কোঠা আৰু পাথৰৰ গোপন দৰ্জাসমূহ খোলাৰ সম্ভাৱনা আছে। সেইবাবে পিৰামিডৰ ভিতৰত কি আছে সেই প্ৰশ্নৰ সম্পূৰ্ণ উত্তৰৰ বাবে আমি হয়তো অলপ সময় অপেক্ষা কৰিব লাগিব। পিৰামিড কেৱল সমাধি নহয়, ই সভ্যতাৰ প্ৰতীক। পিৰামিড কেৱল এক ফেৰাউনসকলৰ সমাধি ক্ষেত্ৰ নহয়, ই এক বিজ্ঞান, ধৰ্ম আৰু শিল্পৰ এক অমৰ মিলন। ইয়াৰ ভিতৰত লুকাই আছে প্ৰাচীন মিছৰীয়াৰ জীৱন দৰ্শন আৰু মৃত্যুকো জীৱনৰ অংশ হিচাপে গ্ৰহণ কৰাৰ চিন্তাধাৰা। এইকাৰণেই পিৰামিডক ইটাৰনেল হাউচ অফ ফেৰাউনছ বুলি কোৱা হয়। পিৰামিড ফেৰাউনসকলৰ আত্মাৰ চিৰকালীন নিবাস। বন্ধুসকল, পিৰামিডৰ ভিতৰত লুকাই থকা এক গোপন কোঠাসমূহ আজিও মানুহৰ কৌতূহল আৰু বিস্ময়ৰ মূল উৎস। বিজ্ঞান আগবাঢ়িছে, কিন্তু পিৰামিডৰ ৰহস্য সম্পূৰ্ণভাৱে উদ্ঘাটন হোৱাটো এতিয়াও বাকী। হয়তো কোনোবা দিন কোনো অভিযানৰ ফলত আমি জানিব পাৰিম যে ফেৰাউনসকলৰ চিৰন্তন
নিদ্ৰা স্থানত আচলতে কি আছে বন্ধুসকল প্ৰাচীন পিৰামিডৰ ভিতৰত কি আছে এই বিষয়ে চমুকৈ দুই এটা কথা জানিবলৈ চেষ্টা কৰিছিলোঁ ভাল লাগিলে আপোনালোকে এটা লাইক কৰিব আজিকালি চেনেলত প্ৰথম আহিছে তেওঁলোকে আহিবলগীয়া বহু গুৰুত্বপূৰ্ণ বিষয়সমূহৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকন অলত ক্লিক কৰি লৈ যেন ধন্যবাদ জয় অসম